আই টি আই ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট আই টিৰ কথা সকলোৱে জানে, মই বিশেষ বহলাই ক'ব নালাগে। যদিহে আপুনি বা আপোনাৰ সন্তান বা আপোনাৰ কোনোবা তেনেকুৱা চিনাকি আই টি আইত এডমিশ্যন ল'ম বুলি ভাবি আছে, এইবছৰ চবখিনি কাম অনলাইনে হৈ আছে, সকলোৱে গম পাই আছে। যদিহে আই টি আইত এডমিশ্যন ল'ব বুলি ভাবি আছে তেনেহ'লে খবৰটি জনাই দিছোঁ যে 30 আগষ্ট তাৰিখ হৈছে লাষ্ট ডেট আই টি আইত এডমিশ্যন লোৱা। অনলাইন আপুনি প্ৰথমতে আবেদন কৰিব লাগিব। অনলাইন আবেদন কৰাৰ পিছত যিখন আপোনাৰ এপ্লিকেশ্যন প্ৰিণ্ট কৰি ওলাব পাৰিব সেইখন, লগতে আপোনাৰ ডকুমেণ্টছ গোটেইখিনি আপুনি লৈ আপোনাৰ ওচৰত থকা আই টি আই যিখন আছে গভৰ্ণমেণ্ট আই টি আই তাত গৈ আপুনি ভেৰিফাই কৰি ল'ব লাগিব। এইটো হ'ল চিম্পল প্ৰচেছ। প্ৰথমে অনলাইন আবেদন কৰিব www.itiassam.nic.in www.itiassam.nic.inত গৈ আপুনি প্ৰথমে অনলাইন আবেদন কৰক। তাৰপিছত যিখন প্ৰিণ্ট ওলাব তাৰ লগত আপোনাৰ ডকুমেণ্টছখিনি গাঁঠি আপোনাৰ ওচৰত থকা আই টি আই, যদি ধৰক গুৱাহাটীত থকা আই টি আইখনত যাওক, য'তে নহওক ওচৰৰ আই টি আইত গৈ আপুনি ডকুমেণ্টটো ভেৰিফাই কৰাই লওক। এইখিনি হ'ল প্ৰচেছ। লাষ্ট ডেটটো হৈছে আপোনাৰ 30 আগষ্ট আৰু অনলাইন আবেদন আৰু ডকুমেণ্ট যদি আপুনি ভেৰিফাই কৰিব লাগিব যে ডকুমেণ্ট ভেৰিফাই কৰা লাষ্ট ডেট হৈছে 31 আগষ্ট। গতিকে এইকেইদিনৰ ভিতৰতে আপুনি কৰি লওক, শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টি। আপোনাৰ যিখিনিয়ে লগৰ বা বন্ধু বান্ধৱী যিখিনিয়ে আই টি আই কৰিম বুলি ভাবিছে সকলোকে ভিডিঅ'টি শ্বেয়াৰ কৰি দিয়ক। এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'টি। যদিহে ভাল পাইছে তেনেহ'লে লাইক এটা কৰি দিবলৈ নাপাহৰিব। মই এডভাৰটাইজটো ইয়াতে লগাই দিম, আপোনালোকে যদি জানিব বিচাৰে সবিশেষ ইয়াৰ পৰা চাব পাৰিব। ভিডিঅ'টি ইমানেই আছিলে, শ্বেয়াৰ কৰি দিব। ধন্যবাদ।